হেল্ল' টিচাৰ্ছ, কেনে আছে আপোনালোক? আপোনালোক সকলোকে আপোনালোকৰ ইউটিউব চেনেল জাষ্ট ফৰ হেল্প ইউত স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ত কথা পাতিম NIOS DLED কোৰ্চ 504 লাৰ্ণিং মেথমেটিক্সৰ দীঘল প্ৰশ্নৰ উত্তৰ। প্ৰশ্ন হৈছে, গণিত ভিত্তিৰ সৈতে কেনেদৰে সন্মুখীন হ'ব পাৰি? ইয়াৰ উত্তৰ আপোনালোকে এনেকৈ লিখিব পাৰি। তাৰে আগত আপোনালোকক এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি আপোনালোকে ভিডিঅ'টি লাইক কৰা নাই, প্লিজ লাইক কৰি দিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। উত্তৰ আমি এনেকৈ লিখিব পাৰোঁ, গণিত ভিত্তিৰ সৈতে বিভিন্ন ধৰণে সন্মুখীন হ'ব পাৰি। গণিত ভিত্তিৰ সৈতে সন্মুখীন হোৱা বিভিন্ন ধৰণৰ উপায়সমূহ নিম্নলিখিত ধৰণে আমি আলোচনা কৰিব পাৰিম। যেনে, ক নম্বৰ হৈছে, কোনো এটা বিষয় আৰম্ভ কৰাৰ আগতে ব্যক্তি বিশেষে ছাত্ৰ ছাত্ৰীৰ মানসিক স্তৰৰ অথবা মানসিক অৱস্থাৰ পূৰ্বানুমান থকাটো শিক্ষকৰ বাবে অতি প্ৰয়োজনীয়। খ নম্বৰ হৈছে, গণিত শিক্ষাৰ আৰু শিকনৰ আৰম্ভণিতে মৌলিক পদ্ধতি আৰু নীতিবোৰ ভালকৈ বুজি পোৱা আৰু এইবোৰৰ পুনৰাবৃত্তি কৰা। গ নম্বৰ হৈছে, গণিতৰ কাৰ্যনীতিসমূহ দৈনন্দিন জীৱনত প্ৰয়োগ কৰা। ঘ নম্বৰ হৈছে, যিকোনো বিষয় বিভিন্ন ধৰণে অথবা বিভিন্ন কৌশল প্ৰয়োগ কৰি উপস্থাপন কৰা। ঙ নম্বৰ হৈছে, গণিত আৰু আন বিষয়সমূহৰ মাজৰ সম্পৰ্ক বুজি পোৱাত সহায় কৰা। প্ৰথম ছ নম্বৰ হৈছে, গণিত যে আন বিষয়সমূহতকৈ বেলেগ আৰু জটিল, এই ধাৰণা নিৰ্মূল কৰাত সহায় কৰা। আৰু শেষত, শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ নিয়মীয়া উপস্থিতি আৰু মনোযোগিতা অব্যাহত ৰখাৰ ব্যৱস্থা কৰা। আমাৰ উত্তৰ ইমানে লিখিব পাৰি, তাৰ আগত আপোনালোকে কিবা এড কৰিব পাৰে। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টি পাই কিছু উপকৃত হৈছে। অনুগ্ৰহ কৰি ভিডিঅ'টি লাইক কৰি দিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ। জয় আই অসম। যাতে মই আপোনালোকক আগলৈ সদায় সহায় কৰি থাকিব পাৰিম বুলি আশা কৰোঁ।